সমাগত শারদীয় দুর্গোৎসব দুর্গোৎসবক লৈ রাজ্যজুৰি দেখিবলৈ পোৱা গৈছে ব্যাপক আনন্দ উল্লাস তার মাজতে এখন বিপরীত ছবি দেখিবলৈ পোৱা গৈছে নলবাৰী জিলাৰ টিহুত বানে বিধ্বস্ত কৰা টিহুৰ উত্তৰ বালিৰ ৰাইজৰ মাজত নাই পূজাৰ আনন্দ দুটাকৈ বলিয়া বানে তছনছ কৰা এই অঞ্চলসমূহত আজিলৈ উভতি নাহিল স্বাভাৱিক অৱস্থা যাৰ ফলত এতিয়া নৈপুৰীয়া ৰাইজে এবুজা দুখ বুকুত সাৱতি দিন পাৰ কৰিবলগীয়া হৈছে টিহু উত্তৰবালিৰ এটা চুবুৰীলৈ যাবলৈ এতিয়া পথ নাই বোকাপানী গছকি পথাৰকে পথ হিচাপে বাছি লৈছে অঞ্চলবাসীয়ে এইদৰে নিজ সন্তানক বকোচাত লৈ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে এগৰাকী মহিলাই মই বিজুমণি ৰাজবংশী শিয়ালমাৰী বালি বড়ো চুপাৰ পৰা পাগল দিয়া নদী হয়তো এই তিনিবাৰ ভাঙিলে তিনিবাৰ ভাঙাৰ পিছতো আমি বহুত কষ্টত আছো আৰু আপোনাক কি কম তাৰমানে খঙত ওলাই কথাবিলাক কিন্তু খঙত নকওঁ দকচোন চবে দেখিব যাতে আমি বেলেগৰ বাৰী বাৰী আহোঁ আহিলে বেলেগৰ বাৰীৰ মানুহে বেয়া পাই আহিলে বেয়াকে কৈ সেইটোৰ কাৰণে আমাক ৰাস্তাটো সলকান লাগে আৰু আমাক বৰ্তমান এতিয়া পূজা আছে পূজাতো আমি কাপোৰ ল'ম চলিক দিম পাকঘৰৰ বস্তু কিনিম ভাবাই নাই আৰু চৰকাৰে কি কৈছে এইটো নাজানো আৰু বহুত সহায় পাইছো চৰকাৰৰ পৰা নাপাওঁ বুলি নকওঁ বেয়া কথা হ'ব ৰাস্তাটো নাই আমাৰ ৰাস্তাটো নাই এতিয়া আমাক বৰ্তমান জি চি বি দি সেই হওক বা কিবা মানুহ মাতে আমাক গঁৰাল দি পেলাই মাটি কেইটেক্টৰ মান দি আমাক ৰাস্তাটো মানুহটো অহা যোৱা কৰিব লাগে যাতে বাৰী কাৰোবাৰ মাটি দি আহিব লগা সেইটো আমাৰ নকৰে সেইটো যিমান পাৰে অনুগ্ৰহ কৰিছো মই এই বিপলংগ চলি লৈ আছো মই এৰে আমাৰ এতিয়া চাহ খাবাৰে বাচন নাই কিবাকে এইখিনি আৰু কৰি আছো এই তিনিবাৰ চাৰিবাৰ আহিলা আৰু বহুত মানুহ চাই চাই চালে কি হব আগবাঢ়িলে ভাল লাগে চব কাম আগবাঢ়িলে তেতিয়া মনৰ আনন্দ বাঢ়ে চব বাঢ়ে আৰু আপোনাৰ পূজা আছে পূজাত চলি কাপোৰ দিম ভাবাই নাই প্ৰাইভেট কাম কৰে কৰিলে কত মানুহবিলাকে যাবাই নোৱাৰে পানীৰ কাৰণে তিনিদিন চাৰিদিন ঘৰত আমাক চাই থাকে সেই কম মানে যিমান হল কাৰণে পাৰে ৰাস্তাটো কৰি দিব লাগে যাতে নেক্সট বাৰ আৰু বিপদত নপৰো আৰু বহাগৰ মাহ আহি পায়ে আৰু কেইদিন আছে আৰু পানী পামে দেখোন সেই টেনচন হৈছে না জালাৰ পুলি এটা ৰুই খাব পাৰিম না আপোনাৰ কিবা এটা খেতি কৰি খাব পাৰিম মৰা পাগলাদিয়াৰ কাষৰীয়া এই অঞ্চলটোত বাস কৰা ৰাইজে সুদীৰ্ঘ বছৰ ধৰি বানপানীৰ লগত মোকাবিলা কৰি আহিছে কিন্তু বৰ্তমানলৈ পথ নিৰ্মাণৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে যাৰ ফলত এতিয়া দিশহৰা হৈছে এইসমূহ পৰিয়াল নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট লোকেল 18